সেটা প্ল্যানৰ মতে মই ফার্স্ট কৰিম ব্ৰেকফাস্ট, তাৰ পিছত অলপ গিটাৰখন বজাম, তাৰ পিছত কেইটামান লগৰ আহিব, কেইটামান কি দুটা লগৰ আহিব, তাহাঁত লগত যাম এফালে। চ' সেইটোৱে আজিৰ ব্লগ। আৰু এনেও মোৰ বহুত দিনৰ পৰা একো ব্লগ দিয়া নাই, মোৰ এক্সাম চলি আছিলে কাৰণে। তো আজি বনাইছোঁ বহুত দিনৰ মূৰত। চ' যদি প্ৰথম মই চেনেলটো ছাবস্ক্ৰাইব কৰক, প্লিজ ইনষ্টাগ্ৰামত ফ'ল' কৰক আৰু ভিডিঅ'টো লাইক কৰিব লাষ্টত। চ' লেটছ বিগিন। এতিয়া আমি প্ৰথম ক'লৈ যাম? তোমাৰ কাম কৰিবলৈ নাজানো, নাজানো নহয়, তোমাৰ কাম কৰিবলৈ যাম। চাইকেল ৰিপেয়াৰিং সেই তোমাৰ কাম হৈ যাম। ল আৰু এটা আহি গ'ল, প্ৰথম লৈ আছে। তুমি এটা কি কৰিবা চাইকেলৰ এইটো কোৱা? নামখন নাই, নামটো গম নাপাওঁ। কণ্টেণ্ট লাগে ন, য'তে গ'লে ব্লগ কৰিব লাগে। কিন্তু এইখন দৰ্শন হেৰি একচুৱেলি তালাপত ইয়াতে চবতকৈ ভাল চাইকেল পোৱা যায়। একচুৱেলি গাইজ ইয়াত তালাপৰ চবতকৈ বেষ্ট চাইকেল পোৱা যায়, মানে ডিজাইন বেষ্ট ডিজাইনৰ চাইকেল পোৱা যায়, হয়নে দাদা? আপোনালোকে দৰ্শনৰ চাইকেলখন দেখিছে, তাৰখন বেষ্ট আছে, আকৌ ঋষিৰখন প্ৰিয়াংশুখন দেখিছে, এইখনো বেষ্ট আছে। ইয়াৰ পৰাই লোৱা হয় চব। এতিয়া আমাৰ পাৰ্থ দাদা আহিছে, সিও ইয়াৰ পৰা লোৱা। তই ক'ৰ পৰা লৈছিলি? কি দামী মানুহ ধুনুমা, ইয়াৰ পৰাই লৈছে। ইয়াৰ চাইকেলখনো কি মস্তি আছে, চব দেখাম। একচুৱেলি প্ৰথম গ'লোঁ পাৰ্চেল আনিবলৈ, তাৰপিছত আহিছে সোমাবলৈ। এইকেইটা বহুত ঠাণ্ডা লাগিছে, বাৰ পাৰ্চেল হৈ মই আনিব গ'লোঁ। তাৰপিছত এতিয়া ইয়াত আহিছোঁ, তাৰপিছত আকৌ ঘৰলৈ যাম। তাৰপিছত মেইন যিটো টপিক সেইটোলৈ আহিম, মিনচ ষ্টাৰ্ট আৱাৰ ব্ৰাইড ৰাইড বুলি ক'ম আৰু ন, ব্ৰাইড। ইয়াক কেতিয়াও দেখা নাই আপোনালোকে, ক্লাছ নাইনত পঢ়ে, মোতকৈ ওখ মাৰি দিছে। ইও একে, ইয়াক দেখিছে বাৰু, ই ইয়াৰ মোৰ এটা ব্লগত আছিলে, পানীত বনাইছিলোঁগৈ, ই আছিলে তাত গেঞ্জি পিন্ধি। চ' ৰাতিপুৱা আহিছে, কি কৰিম নহ'লে, গেঞ্জি পিন্ধি। এখন আমাৰ বেটমেন মাৰ্চিডিজ, এই বঢ়িয়া এম্বুলেঞ্চ। এইখন আমাৰ পাৰ্থদাৰ, পাৰ্থদা পাৰ্থ প্ৰতিম দাদা, আৰু এইফালে আমাৰ ঋতুৰাজ। প্লেনটো অকণমান চেঞ্জ কৰিছোঁ, আমি প্ৰথমবাৰ পাইছোঁ নহয়, আমি আমাৰ খুৰীহঁতৰ ঘৰলৈ গৈ আছোঁ প্ৰথম। সিহঁতি বহুত দিন হোৱা নাই, এইটো অহাই নাই চাগে, আহিছে আহিছ, ই প্ৰথমবাৰ আহিছে। চ' অলপ এনেই অকণমান দেখা এটা দি থয় ইয়েছ, তাৰপিছত আমি এনেই যাম আৰু এইফালে। বেছি দেৰি নকৰোঁ, লাইক 12টা বাজি গ'ল এতিয়াতো, সেইফালৰ পৰা গৈ বজাৰৰ ফালৰ পৰা আমি ঘৰলৈ যামগৈ। বৰ গভীৰ চিন্তাত আছা তুমি, ই একচুৱেলি আহিছিলে ষ্টেণ্ড গাৰ্ড লগাবলৈ বজাৰত, নাপালে দুখ হ'ব দিয়া, পিছত লগাই ল'বা। কোৱা, চ' এতিয়া আমি গৈ আছোঁ বাইপাছৰ তলে খুৰীৰ ঘৰৰ পৰা আহি। অ' বাহ দাদা, পিছ টকা উঠোচোন কোনোবা এতে। দাদা ভাল, নাপাওঁ এনেই ক'লো, কিহৰ বাংলা সেইটো কওক, কিহৰ বাংলো বাংলো বহি থ'ব ধৰে, খুলি থ'ব লাগে, পাৰ্ক বনাই দিব লাগে। কম যে আমি ইনকাম টেক্সৰ পৰা আহিছোঁ, ফাইনেলি উই হেভ ৰিচ বাইপাছ, দেখিছে কি মজা ৰাস্তা, এইটো মাখন। ইয়াত যদি দৰ্শনৰ চাইকেল লওঁ ন, পি চুইং চুইং যাব। চ' এতিয়া ৰখিছোঁ এখন দোকানৰ ওচৰত, চাওঁ কি খাব পাৰোঁ তাৰপিছত। অ' হ' মজা দিলা, ব'লা বই ঘৰলৈ, আৰু ক'লৈ যাম। মই অসুখ কৰি দিলোঁ বহুত, এইখন নিজে নিজে স্পীড হৈ গ'ল। চাইডে চাইডে দেই, মোৰ ওচৰত নামি মই এটা হাতে চলাই আছোঁ, ঐ চাইডে দেই লাগি যাব। ঐ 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
ভাল লাগিলে ফলে তোমার তোমার এম্বুলেন্স খন কম বজাই দিয়া হাবাস ই মোক থকা ধান আছে কই তুমি হ্যাঁ ই মোক থকা ধান আছে চলে গেছে এটা সময় পানি খাইছে গোটে চলে গেছে এটা সময় আমি এনেকুৱা দবালো আর মো সিটটো বেশি ওখ আসলে কারণে ভরিটা বিষাইছে মানে ওখ করে ললো এটা এনেকুৱা দবালো একবার লাস্টর আসলে দুটা খরা কিনা আগফালে গুছিয়ে আইলো দবাব পারো বহুত দাদা সো এআই আসিল বাইপাসর ব্লগ ব্লগ মানে কি আরো অল্প আছে ইমান হুকলা এন্ড করব নোয়ারু এটু হয় আমার তারা বাইপাস তো বাইপাসর আজি ইমান ব্লগ এটুয়ে এটা আরো অল্প আগফালে যাও কি করু চাও দেন হেগে আর ব্লগটো এন্ড করে দিম চলো বিয়াত রইছোহি বহুত দূর চলাচল ভরি বিষ হয়ে গেল সিরিয়াসলি চেকিং চেকিং চলি আছে এট আমাও চেকিং করব নাকি মোটো তো করব সো আমি এটা ঘর আছো একচুয়ালি এটা আমার ঘর নয় এটা ঘর আমি রিসিভার নাই কারণে মানে তলা খুলি পেলে আর চাবি মোৰ ওচৰত আছে একচুয়ালি আমার গিটার ক্লাস হয়ে থাকে তো আমার গিটার ক্লাস হয়ে থাকার কারণে চাবির দায়িত্ব মানে লই থা আছে খোলো বন্ধ করো মো করবলগা হয় সো সেই কারণে এনেই অকান সোমালোহি আর এফালে যাম খাব খাব নাকি হাই যোগ এফালে কম কি করে আস অপেনিং অফ দ্য স্কুল গ্রিস দি থাকে দিয়া আছে পাই দি সেইটো এতিয়া কৈ হৈ নগ'লে ৱেলকাম টু দি স্কুল বলে কেসিও বুঝা